হঠাতে বন্ধ হৈ পৰিছে আয়ুষ্মান কাৰ্ডৰ একাধিক সেৱা। আয়ুষ্মান কাৰ্ডৰ জৰিয়তে পূৰ্বে লাভ কৰা কেইবাটাও ৰোগৰ ক্ষেত্ৰত ৰেহাই এতিয়াৰে পৰা নাপাব হাস্পতাল কৰ্তৃপক্ষই ঘোষণা কৰিছে। এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ। আয়ুষ্মান কাৰ্ডৰ ক্ষেত্ৰত ডাঙৰ এটা ঘোষণা কৰা হৈছে। হাস্পতাল কৰ্তৃপক্ষই কৈছে যে আয়ুষ্মান কাৰ্ডৰ জৰিয়তে পূৰ্বে লাভ কৰা কেইবাটাও ৰোগৰ ক্ষেত্ৰত এতিয়াৰে পৰা ৰেহাই নাপাব। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আমি জনাইছোঁ, হঠাতে বন্ধ হৈ পৰিছে আয়ুষ্মান কাৰ্ডৰ একাধিক সেৱা। পূৰ্বে লাভ কৰি অহা কিছু ৰোগৰ ৰেহাই নাপাব বুলি ঘোষণা কৰিছে হাস্পতাল কৰ্তৃপক্ষই, আৰু তাৰ পাছতেই আৰম্ভ হৈছে বিভিন্নজনৰ বিভিন্ন প্ৰতিক্ৰিয়া। 70 বছৰ ঊৰ্ধৰ লোকৰ ক্ষেত্ৰত থকা বহুকেইটা জটিল ৰোগৰ 5 লাখ টকালৈ থকা যি সেৱা আয়ুষ্মান কাৰ্ডে দিয়ে, সেই সেৱা এতিয়া বন্ধ কৰাৰ ঘোষণা কৰিছে হাস্পতাল কৰ্তৃপক্ষই। বঙাইগাঁৱত এতিয়া ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আয়ুষ্মান কাৰ্ডৰ সেৱা বন্ধক লৈ বিভিন্নজনৰ মনত বিভিন্নজনৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। লোৱাৰ আসাম হাস্পতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰত বন্ধ হৈছে আয়ুষ্মানৰ সেৱা, আৰু তাকে লৈ এতিয়া ৰোগী আৰু আত্মীয়ৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। চিকিৎসালয়ৰ কৰ্তৃপক্ষৰ মতে চৰকাৰৰ পৰা পাবলৈ আছে 2 কোটিৰো অধিক ধন, আৰু ধন অনাদায় হৈ থকাৰ বাবে চিকিৎসালয় কৰ্তৃপক্ষই এতিয়া বন্ধ কৰি দিছে আয়ুষ্মানৰ সেৱা। যিহেতু কিছুমান জটিল ৰোগৰ ক্ষেত্ৰত 5 লাখকৈ টকাৰ সেৱা আগবঢ়ায় আয়ুষ্মান কাৰ্ডৰ জৰিয়তে, আৰু বৰ্তমান হঠাতে বন্ধ হৈ পৰিছে আয়ুষ্মান কাৰ্ডৰ একাধিক সেৱা। পূৰ্বে যিসমূহ ৰোগৰ বাবে ৰেহাই পাইছিল সেইসমূহ এতিয়া লাভ নকৰিব বুলি ঘোষণা কৰিছে হাস্পতাল কৰ্তৃপক্ষ, আৰু তাৰ পাছৰে পৰা বঙাইগাঁৱত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। লোৱাৰ আসাম হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত বন্ধ হৈছে আয়ুষ্মানৰ সেৱা, আৰু তাকে লৈ এতিয়া ৰোগী আৰু আত্মীয়ৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰু চিকিৎসালয় কৰ্তৃপক্ষই জনাইছে যে চৰকাৰৰ পৰা 2 কোটিৰো অধিক ধন পাবলৈ আছে, আৰু ধন অনাদায় হৈ থকাৰ বাবেই চিকিৎসালয় কৰ্তৃপক্ষই এতিয়া বন্ধ কৰিছে আয়ুষ্মানৰ সেৱা। এতিয়া কেইবাটাও ৰোগৰ বাবে ৰেহাই নাপাব বুলি ঘোষণা কৰিছে হাস্পতাল কৰ্তৃপক্ষই। হঠাতে এতিয়া বন্ধ হৈ পৰিছে আয়ুষ্মান কাৰ্ডৰ একাধিক সেৱা, আৰু আয়ুষ্মান কাৰ্ডৰ সেৱা বন্ধ হোৱাক লৈ এতিয়া প্ৰতিক্ৰিয়াই ব্ৰাছ কৰিছে। আৰু পূৰ্বে লাভ কৰি অহা কিছু ৰোগৰ বাবে এতিয়া ৰেহাই নাপাব বুলি কৈছে ঘোষণা কৰিছে হাস্পতাল কৰ্তৃপক্ষই, যিহেতু চৰকাৰৰ পৰা ধন পাবলগীয়া আছে, যাৰ বাবে এতিয়া আয়ুষ্মান কাৰ্ডৰ একাধিক সেৱা বন্ধ কৰি দিয়া হৈছে। 70 বছৰ ঊৰ্ধৰ লোকৰ ক্ষেত্ৰত থকা বহুকেইটা জটিল ৰোগৰ 5 লাখ টকালৈকে যি সেৱা আগবঢ়ায় আয়ুষ্মান কাৰ্ডে, সেই সকলোবিলাক সেৱা এতিয়া বন্ধ কৰা হৈছে। বহুকেইটা ৰোগৰ ক্ষেত্ৰত এতিয়া ৰেহাই নাপাব বুলি ঘোষণা কৰিছে হাস্পতাল কৰ্তৃপক্ষই। বঙাইগাঁৱত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া, আয়ুষ্মান কাৰ্ডৰ সেৱা বন্ধক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া বিৰাজ কৰিছে ৰোগী আৰু আত্মীয়ৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। লোৱাৰ আসাম হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত বন্ধ হৈছে আয়ুষ্মানৰ সেৱা। চিকিৎসালয় কৰ্তৃপক্ষৰ মতে চৰকাৰৰ পৰা 2 কোটি টকা পাবলগীয়া আছে, আৰু ধন অনাদায় হৈ থকাৰ বাবেই চিকিৎসালয় কৰ্তৃপক্ষই এতিয়া বন্ধ কৰিছে আয়ুষ্মানৰ সেৱা। হঠাতে এতিয়া বন্ধ হৈ পৰাকৈ আয়ুষ্মান কাৰ্ডৰ একাধিক সেৱা বন্ধ হৈ পৰাকৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া বিৰাজ কৰিছে। 70 বছৰৰ ঊৰ্ধৰ ৰোগৰ ক্ষেত্ৰত যিহেতু বহুকেইটা জটিল ৰোগৰ বাবে 5 লাখ টকালৈকে সেৱা প্ৰদান কৰে আয়ুষ্মান কাৰ্ডে, আয়ুষ্মান কাৰ্ডৰ জৰিয়তে বিভিন্ন সময়ত আচলতে জটিল ৰোগৰ ক্ষেত্ৰত কিছু ৰেহাই পায়, আৰু সেই ৰেহাই এতিয়া নাপাব বুলি ঘোষণা কৰিছে হস্পিটেল কৰ্তৃপক্ষই। লোৱাৰ আসাম হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত বন্ধ হৈ পৰিছে আয়ুষ্মানৰ একাধিক সেৱা, আৰু তাকে লৈ এতিয়া ৰোগী আৰু আত্মীয়ৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া বিৰাজ কৰিছে। পুনৰবাৰ জনাই আছোঁ, আয়ুষ্মান কাৰ্ডৰ ক্ষেত্ৰত ডাঙৰ ঘোষণা কৰা হৈছে। আয়ুষ্মান কাৰ্ডৰ হঠাৎ এতিয়া বন্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে। লোৱাৰ আসাম হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত বন্ধ হৈ পৰিছে আয়ুষ্মানৰ সেৱা, তাকে লৈ এতিয়া ৰোগী আৰু আত্মীয়ৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া বিৰাজ কৰিছে। যিহেতু জটিল ৰোগৰ ক্ষেত্ৰত কিছু ৰেহাই প্ৰদান কৰে, 5 লাখ পৰ্যন্ত ৰেহাই দিয়ে আয়ুষ্মান কাৰ্ডৰ জৰিয়তে, আৰু সেই সেৱা এতিয়া বন্ধ কৰি তোলা হৈছে, ৰোগীসকলৰ মাজত এতিয়া চিন্তাৰ কাৰণ হৈ পৰিছে এক প্ৰকাৰৰ, আৰু তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰোগী আৰু আত্মীয়ৰ মাজত। বিশেষকৈ বঙাইগাঁৱত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। লোৱাৰ আসাম হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ বন্ধ কৰি তোলা হৈছে আয়ুষ্মানৰ সেৱা। চিকিৎসালয় কৰ্তৃপক্ষৰ মতে চৰকাৰৰ পৰা পাবলগীয়া আছে 2 কোটিৰো অধিক ধন, আৰু সেই ধন আদায় নোহোৱালৈকে চিকিৎসালয় কৰ্তৃপক্ষ কিন্তু বন্ধ ৰাখিব আয়ুষ্মানৰ সেৱা। আয়ুষ্মান কাৰ্ডৰ সেৱা এতিয়া বন্ধ হৈ থাকিব। হস্পিটেল কৰ্তৃপক্ষই জনাইছে এই কথা, 2 কোটিৰো অধিক ধন চৰকাৰৰ পৰা পাবলৈ আছে, আৰু ধন অনাদায় হৈ থকাৰ বাবেই চিকিৎসালয় কৰ্তৃপক্ষই এতিয়া বন্ধ কৰিছে আয়ুষ্মানৰ একাধিক সেৱা। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330।
আৰু 7099017110 নম্বৰত।